গরম কেনেকুৱা পাইছে এতিয়া মে হুমাইছেহে মেতে একটু গরম তেনে হলে আৰু চাওকচোন জুন জুলাই আগস্ট এই গুটে কিমা আছে মেইন গরমখিনিকে আছে তেনে আমাৰ গতিটো কি হবগে পাৰে আজি মই যিটো দিনৰ ৰেকৰ্ড কৰি আছো এতিয়া টেম্পেচাৰ হৈছে 41 ডিগ্ৰী কিন্তু এই 41 ডিগ্ৰীতে মানে আমি কি কৰো কি নকৰো লাগিছে কিন্তু অনাগত দিনকিটা আছে জুন জুলাই আগস্ট মাহত আমাৰ গতি কি হব পাৰে আজিৰ দিনটোত যদি আমি স্যাটেলাইটৰ পৰা পৰে ভাৰতখন দেখিবলৈ কেনেকুৱা লাগিছে তেনে হলে চাওকচোন গুটেখন কেনেকুৱা ৰঙা হৈ গৈছে দেখিছেনে গুটে ৰঙা হোৱা অৱস্থা নাই তেনেহলে জুন জুলাই আগষ্ট গতিটো কি হ'ব আপোনালোকে ভাবক ক্লাইমেট চেঞ্জৰ কথা কওঁ ক্লাইমেট চেঞ্জৰ ফালৰ পৰাও চাবলৈ গ'লে ভাৰতৰ নাম্বাৰ এতিয়া বেলেগ কামত ভাল হ'লে ভাল লাগে কিন্তু এতিয়া ধৰক কেনেকুৱা কামত আমাৰ ইণ্ডিয়া ডেভেলপ কৰে চাব দেই যেনেকৈ এতিয়া পলিউশ্যনত আমি কেইদিনমানৰ আগতে পূৰা নিউজ একদম ফাটি আছিলে যে একদম গুৱাহাটী একদম পলিউশ্যনৰ ক্ষেত্ৰত নাম্বাৰ টু এতিয়া যেনেকৈ ক্লাইমেট চেঞ্জতো ইণ্ডিয়াৰ নামটো একেবাৰে ইনক্লুড হৈ আছে একেবাৰে ওপৰত দেখিছে না মই লিষ্টখন লগাই দিছোঁ আৰু এইটো গতিত যদি উন্নতি কৰি থাকে ভাৰতখন দুখীয়া হ'বলৈ আৰু বেছিদিন নালাগে কাৰণ ভাৰতৰ 75% মানুহে কিহত কৰে জানেনে আপোনালোকে সকলোৱে জানে 75% মানুহে বিশেষকৈ ফিজিকেল লেবাৰ যেনেকৈ ধৰক খেতি বাতি কৰি খায় আৰু আপোনাৰ ষ্ট্ৰীট ফুডবিলাকত যে ষ্ট্ৰীটত ৰাস্তাৰ দাঁতিত যিবিলাক দোকান থাকে সেই দোকান দিয়ে তদুপৰি এই বিল্ডিংবিলাক বনোৱা তেনেকুৱা মানুহে বেছি থাকে আৰু তেনেকুৱা মানুহে কাম কেতিয়া কৰে দিনত এই গৰমটোত যেতিয়া সেই কামবিলাক কমি যাব তেনেহ'লে ভাৰতৰ GDPও কমি যাব গতিকে 5 to 10% GDP যদি ভাৰতৰ কমি যায় সেইফালৰ পৰা ভাৰতৰ ইকনমিক ক্ষেত্ৰত বহু এটা হেম্পাৰ হ'ব আপোনালোকে ভাবক এটা গৰমৰ কাৰণে মানে ক্লাইমেট চেঞ্জে আমাক কিমানখিনি কাম মানে তললৈ নমাই আনিব পাৰে আৰু তথাপিও কিন্তু ধান্দা নাই সদায় পলিটিক্সে চাওক আপোনালোকে যদি চাবলৈ যায় আজি এমাহমানৰ আগতে যিহেতু লাডাখৰ যিজনৰ এগেইনষ্টত এখন চিনেমা বনাইছিলে 3 Idiots সনম ৱানচুঙৰ এগেইনষ্টত যিহেতু 3 Idiots যিটো মেইন কেৰেক্টাৰ আমিৰ খানৰ যিটো কেৰেক্টাৰ আছিলে তেওঁ এগেইনষ্টতে বনোৱা হৈছিলে আৰু তেওঁৱে বৰ্তমান লাগি আছে ক্লাইমেট চেঞ্জৰ ক্ষেত্ৰত যে ইমান ডাঙৰ ডাঙৰ অন্নখন চন্নখন কৰিলে কিন্তু সেই অন্নখনটো ৰোধ কৰিবলৈ 144 লগাই পানি সেইটো মানে সেইটো যিটো আমাৰ ভাল ছাইডটো আছিলে সেইটো চাব লাগিছিলে কিন্তু সেইটো এতিয়া বন্ধ কৰি থোৱা হৈছে মানে 144 লগাই দিলে এয়াই হৈছে আমাৰ দেশৰ প্ৰগতি আৰু এইটোৱেই হৈছে এটা ডাঙৰ ৰিয়েলিটি কাৰণ এই ক্লাইমেটে কেতিয়াও মানে কাকো নিৰ্ভৰ নকৰে বোলে এইটো ডাঙৰ পলিটিকেল লিডাৰ বোলে এইটো একদম ডাঙৰ পলিটিচিয়ান ইয়াৰ কথাহে শুনিম ক্লাইমেটে কাৰো কথা নুশুনে ক্লাইমেটে ফেক্টবিলাকৰ ওপৰত নিৰ্ভৰ কৰে বিশেষকৈ যদি এটা এৰিয়াত যদি গছ গছনি বহুত বেছি থাকে সেইটোৰ ক্লাইমেটটো ভাল হ'ব আৰু যিটো অঞ্চলত গছ গছনি নাথাকে তাৰ ক্লাইমেটটো কেনেকুৱা হ'ব আপোনালোকে নিজেই ভাবক কাৰণ বৰ্তমান যিহেতু ক্লাইমেটৰ ওপৰত কোনেও গুৰুত্ব নাই দিয়া পলিটিকেলত অকল ধৰ্মৰ ওপৰত নিৰ্ভৰ কৰি পলিটিক্স কৰি আছে বৰ্তমান কিন্তু সেইবিলাকৰ ওপৰত গুৰুত্ব দিয়াতকৈ ক্লাইমেটটোৰ যদি ওপৰত বৰ্তমান গুৰুত্ব দিয়াৰ বহুত পৰিমাণে টাইম আহি গৈছে কাৰণ এইটো গতিত হৈ থাকিলে কোনো ফালৰ পৰা উন্নতি কৰিব নোৱাৰিব আমিবিলাক এটা ঘৰৰ ভিতৰত আছোঁ যিকোনো কাম কৰিব পাৰিছোঁ বোলে বন গৈছে ফেনখন লগাইছোঁ বা AC লগাইছোঁ এনেকৈ আছোঁ মোটামুটি কিন্তু সেইসকল মানুহৰ কথা ভাবক যিসকলে এতিয়া বাহিৰত ৰখি কাম কৰি আছে তেওঁলোকৰ অৱস্থাটো কি হ'ব কাৰণ তেওঁলোকে যদি কাম নকৰে আমি খাবলৈ নাপাম আৰু আমি তেনেহে জীয়াই থাকিম তেতিয়াহে সকলো মানুহে কাম কৰি থাকিব গতিকে সকলোৱে সকলোৰ ওপৰত নিৰ্ভৰশীল গতিকে এটা ফালে চালেই নহ'ব যে অকল পলিটিকেলৰ লিডাৰকেইজনে অকল AC বহি কাম কৰি থাকিলেই নহ'ব কাৰণ বাহিৰৰ মানুহখিনিয়ে কি কৰি আছে সেইটোওতো চাব লাগিব তেতিয়াহে উন্নতি সকলো ফালৰ পৰা হ'ব আৰু আমাৰ মনত এটা ভুল ধাৰণা আছে যে AC ল'লে ঠাণ্ডা হয় কিন্তু AC ল'লে হয় এটা পাৰ্টিকুলাৰ সেই মানুহখিনিৰ ভিতৰত থকাখিনি হয় কিন্তু ক্লাইমেটটো কিমান গৰম হয় কাৰণ AC চলে ইলেক্ট্ৰিকৰ দ্বাৰা আৰু ইলেক্ট্ৰিক জেনেৰেটৰ হয় বেছিকেলি কয়লাৰ চয়লাবিলাক যেতিয়া পূৰা হিট কৰে গৰম কৰে জ্বলায় তাৰ পৰা হয় ইলেক্ট্ৰিক প্ৰডিউচ হয় আৰু সেই কয়লাৰ জুইটোৱে বিশেষকৈ কাৰ্বন ডাই অক্সাইড তৈয়াৰ কৰে আৰু কাৰ্বন ডাই অক্সাইডৰ ফলত আমাৰ এনভাইৰনমেণ্টটো কিমান এটা হেম্পাৰ হয় সেইটো ভাবিলে আচৰিত লাগে কিন্তু সেই অনুপাতত যিহেতু আমাৰ গছে কটা হৈছে গছ ৰোৱাৰ কিন্তু তেনেকৈ হোৱা নাই যদিও কয় বোলে আমি ৰাস্তা বনাবৰ কাৰণে গছ কাটিছোঁ আৰু লগোৱা যাব কিন্তু লগোৱা আমি দেখা নাই কিন্তু গছ কটা কিন্তু পূৰা ফুল স্বিঙত দেখা পোৱা গৈছে সবচে ইণ্টাৰেষ্টিং আমাৰ ইণ্ডিয়াৰ যিহেতু ৱেষ্টাৰ্ণ কালচাৰ মানে বিজনেছৰ যিটো ৱেষ্টাৰ্ণ কালচাৰ সেইটো একদম পূৰা কপি পেষ্ট কৰিছে বিশেষকৈ নিউয়ৰ্কৰ লগত আৰু যিহেতু নিউয়ৰ্কত যিহেতু ডাঙৰ ডাঙৰ ঘৰবিলাক বিল্ডিংবিলাক বিশেষকৈ ডাঙৰ ডাঙৰ কোম্পানীৰ বিল্ডিংবিলাক গ্লাছৰ হয় আৰু ইণ্ডিয়াটো আনি সেইকাৰণে একদম গ্লাছৰ ঘৰ বনাই দিছে আৰু সেই গ্লাছৰ ঘৰ বনোৱাৰ কাৰণে কি হয় গ্লাছত যিহেতু সূৰ্যৰ পোহৰটো পৰি আকৌ ৰিফ্লেক্ট হয় আৰু ৰিফ্লেক্ট হৈ গৰমৰ পৰিমাণটো সেইকাৰণে মানে বাঢ়ি গৈ আছে কিন্তু যদিয়ে কপি কৰিছিলে তেনেহ'লে কপি কৰিব লাগিছিলে ছিংগাপুৰক কাৰণ ছিংগাপুৰৰ যিটো টেম্পেচাৰ
ৱেডাৰৰ লগত আমাৰ ৱেডাৰটো মিল আছে। সেইকাৰণে যদি ছিংগাপুৰে যেনেকৈ মানে এনভাইৰনমেণ্টেল ফ্ৰেণ্ডলি হৈ যিবিলাক ঘৰ চৰবোৰ বনাবলৈ লৈছে, যদি আমাৰ তেনেকৈয়ে আমাৰ ইণ্ডিয়াটো বনায় তেনেহ'লে বহুখিনি ক্ষেত্ৰত ৰিলিফ পোৱা দেখা যাব। আমি যিটো ৱেষ্টাৰ্ণ কালচাৰ ফ'ল' কৰোঁ, ইণ্ডিয়াই যিটো ৱেষ্টাৰ্ণ কালচাৰ ফ'ল' কৰে, সেই ৱেষ্টাৰ্ণ কালচাৰৰ যিটো মাইণ্ডছেট সেইটো চেঞ্জ কৰিব লাগে। কাৰণ গুৰুকুলত আগতে কোৱা হৈছিলে যে মানুহে নিজৰ জীৱনকালত এজোপা পিপল গছ, এজোপা তেতেলী গছ, তিনিজোপা আমলখি গছ আৰু পাঁচজোপা আম গছ সদায় লগাব লাগে। কাৰণ এজোপা আম গছে আপোনাৰ ইণ্টাৰেষ্টিংলি 271 টন অক্সিজেন প্ৰডিউচ কৰে, 81 টন কাৰ্বন ডাই অক্সাইড এবজৰ্ব কৰে। গতিকে ভাবক এজোপা আম গছে কিমান আমাক সহায় কৰে। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আমি ভাবোঁ আজিৰ পৰাই অন্ততঃ 5 দিনলৈ নৰখি আজিও যদি এজোপা গছ লগাওঁ তেনেহ'লে অনাগত দিনবিলাকত পৃথিৱীখনত সেউজীয়া কৰাত আমাৰো অৱদান অকণমান হ'লেও থাকি যাব। কাৰণ অকলে আমি একো কৰিব নোৱাৰোঁ, আমি সকলোৱে যদি এজোপা এজোপাকৈও লগাওঁ তেতিয়াহ'লেও আমাৰ বহুখিনি কাম হ'ব, আমাৰ পৃথিৱীখন সেউজীয়া হৈ থাকিব। অন্ততঃ ভাৰতৰ এই ৰঙা যিটো হৈ আছে বৰ্তমান, তাত অকণমান হ'লেও সেউজীয়া আমি কৰি থৈ যাব পাৰিম। গতিকে আহক আমি সকলোৱে মিলি পৃথিৱীখন সেউজীয়া কৰাৰ চেষ্টা কৰোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। তাতকে লিয়া বাই বাই।